Hey friends, my name is Manaspati Mohanter. Today I am going to show you a video about this video. And in this video, I am going to show you the Tezpur Sohara Poop Side of Rudrapad Temple. Rudrapad. Rudra means Mahadev Hibo and Pada means Bhairavpad. Or that Mahadev Hibo is Bhairavpad. Tezpur Sohara Poop Side of Mahadev Hibo is Bhairavpad. আৰু হেয়া ৰুদ্ৰপদ বুলি কোৱা হয় মই বহুত দিনৰ পৰা ৰুদ্ৰপদৰ নাম শুনি আছিলোঁ আৰু ইণ্টাৰনেটত মই হিষ্টৰিকেল প্লেচ বহুত চাই আছিলোঁ সো বহুত দিনৰ পৰা মোৰ আশা আছিল যে ৰুদ্ৰপদ টেম্পল মোৰ ব্লগৰ জৰিয়তে আপোনালোকক মই দেখুৱাম কিন্তু এই ৰুদ্ৰপদ টেম্পল আজি মই নাযাওঁ মোৰ ফ্ৰেণ্ড অমৰ নিত্যা আছে তেজপুৰত সো মই অমৰ নিত্যাক কলো মোৰ বাবে এটা ব্লগ বনাই দিয়া আৰু ৰুদ্ৰপদ টেম্পলটো ভালদৰে দেখাই দিয়া সো অমৰ নিত্যা এগ্ৰি হৈ ব্লগ বনাবলৈ তাত যাব তাৰ আগতে মই ৰুদ্ৰপদৰ আপোনালোকৰ অকণমান হিষ্ট্ৰি ক'ব বিচাৰিছোঁ আপোনালোকে শুনি লওক মহাবাহু ব্ৰহ্মপুত্ৰ পাৰৰ এই মন্দিৰ সন্দৰ্ভত প্ৰচলিত জনবিশ্বাস অনুসৰি শোণিতপুৰ জিলাত যি মানে আহোম ৰজা আছিল বান ৰজাই এই অঞ্চলৰ শিৱৰ আৰাধনা কৰিছিল বান ৰজাৰ ভক্তিত সন্তুষ্ট হৈ ভগৱান শিৱই ইয়াতে নিজৰ প্ৰকৃত ৰূপ দৰ্শন দিছিলে আৰু আন এক প্ৰবাদ অনুসৰি ইয়াত কোৱা যায় যে টিঙেশ্বৰত মহাদেৱ শিৱই মানে টিঙেশ্বৰ এক মন্দিৰ আছে টিঙ্গেশ্বৰত মহাদেৱ শিৱই স্বয়ংভাৱে উদ্ধৱ হৈ সবৰীখন ঔগুৰি পাহাৰৰ নামৰিত অৱস্থিত ভৈৰৱপদত আৰু বাওবৰীখন ভমৰাপুৰীৰ পাদদেশত ৰুদ্ৰপাদত থৈছিলে অৰ্থাৎ মহাদেৱ শিৱৰ তাত ভৰিচিহ্ন আছে সো মই ভাবিছো মোৰ ব্লগৰ জৰিয়তে মহাদেৱ শিৱৰ ভৰিচিহ্নটো আপোনালোকক দেখুৱাওঁ তাত আছেনে নাই সেয়া অমৰ নিত্যাই আপোনালোকক গৈ পেলাই দেখুৱাই দিব সো মোৰ ফ্ৰেণ্ড অমৰ নিত্যাক এতিয়া ৰিকুৱেষ্ট কৰোঁ যে যাওক আৰু ব্লগৰ জৰিয়তে এক দেখুৱাই দিয়ক ৰুদ্ৰপদ আই হোপ আপোনালোকে ভিডিওটো চাই ভাল পাব আপোনালোকে প্লিজ ভিডিওটো শেষলৈ চাবলৈ নাপাহৰিব সো ফাইনালি আহি গলো ৰুদ্ৰপদ এই অমৰ নিত্যাৰ এক ইউটিউব চেনেল আছে আপোনালোকে ডিস্ক্ৰিপশ্যনত চেনেল লিংকটো পাই যাব আপোনালোকে তাত চেক কৰি অমৰ নিত্যাক ছাবস্ক্রাইব কৰিব আৰু ভাল পালে আপোনালোকে ভিডিঅবোৰ চাবলৈ নাপাহৰিব অমৰ নিত্যাৰ কিমান দিন হল কিমান দিন লাগিছিল গোটেইখিনি আঁকিবৰ কাৰণে এইটো মন্দিৰ এৰি আমি তলফালে গৈ আছো এতিয়া ঠিক ইয়াৰ অপজিট চাইডে আমি নামি গৈ আছো এতিয়া আমি নামি গৈ আছো ভৈৰৱপদ দেৱালয় এয়া হল মহাদেৱ শিৱৰ আৰাধনাস্থলী য'ত আহোম ৰজা শিৱসিংহই নিৰ্মাণ কৰিছিল এই মন্দিৰটো চ' ইয়াৰে ফলকখনৰ ছবি উঠাই ললোঁ মন্দিৰটোৰ নাম ভৈৰৱপদ এইকাৰণে যে ইয়াত শিলৰ কুণ্ডত শিৱৰ সোং ভৰিৰ 2 ফুট দীঘল আৰু 8 ইঞ্চি জোখৰ বহল ভৰিৰ খোজ আছে যিটো আপোনালোকে অলপ পিছতে দেখা পাব আহোম ৰজা শিৱসিংহই এই মন্দিৰটো প্ৰতিষ্ঠাপন কৰা বুলি ইয়াতে ফলকখনত লিখা আছে বহুতে ভালকৈ নজনাৰ কাৰণে এই মন্দিৰটোক ৰুদ্ৰপদ বুলি কয় কিন্তু এই মন্দিৰটোৰ আচল নাম ভৈৰৱপদহে আৰু ঠিক ওচৰতে ইয়াত মহাবাহু ব্ৰহ্মপুত্ৰ ষ্টে টিউন চাই থাকক তেনেহ'লে মহাদেৱ শিৱ ইয়াতে খোজ দি যোৱা বুলি কয় চ' ইয়াতে মানুহে পিকনিকো খায় আৰু
এতিয়াতো মন্দির দর্শন করব আহিব মানু সো রেকর্ডিং হল পুরা হল যেহেতু এইবর হিস্টোরিক্যাল প্লেস হয় কিবা দেখুয়াতে ফুল হয়ে যাব পারে বা কোটে ফুল হয়ে যাব পারে আপনাদের এই বস্তু প্লিজ ক্ষমা করে দিব তো ধন্যবাদ অমর নিত্যা তুমি যে গই পেলাই ধুনিয়াকে ব্লগের জড়িয়ে দেখাই দিলা তার বাবে অশেষ ধন্যবাদ আর ফ্রেন্ডস আপনাদের নিশ্চয় ভাল পালে রুদ্রপদ দেখি রুদ্রপদর আসল নাম তো কি বা রুদ্রপদ কি বা তাত কি আছে সেইখানি বস্তু অমর নিত্যা দেখাবলে চেষ্টা করেছে তো ধন্যবাদ দিছো মূর ফল আপনাদের তাক ধন্যবাদ দিব আর প্লিজ অমর নিত্যা চ্যানেলটো আপনাদের ডিসক্রিপশনের লিঙ্কটো পাই যাব আপনাদের তাত চেক করে অমর নিত্যাক সাবস্ক্রাইব করব আর ভিডিওবোর চাবলে নাপাহরিব সো আজি যদি আপনাদের ভিডিওটি ভাল পাইছে লাইক করব শেয়ার করব সাবস্ক্রাইব করব নাপাহরিব সাবস্ক্রাইবলৈ যোনটো ঘণ্টা বটন আছে সেইটো প্রেস করে বজাই দিবলে নাপাহরিব আকৌ লগ পাব বেলেগ এটা ভিডিওত আজিলে নমস্কাৰ।